hey guys, welcome to my YouTube channel. তো আজি মই তোমালোকৰ কাৰণে লৈ আনিছো এটা গেমিং ইন্ট্ৰো। তো গেমিং ইন্ট্ৰো আমি বনাইছো কাইনমাষ্টাৰ কেনেকৈ বনাইছো তোমালোকক মই দেখাম আৰু এইটো যোনটো ফুল ইফেক্ট ইন্ট্ৰো হয় এইটো মই তোমালোকক দেখাম কেনেকৈ বনাব লাগে। সো মই এটা সিম্পল স্যাম্পল তাত মই দেখাই দিছো এইটো কেনেকৈ হ'ব। সো এইটো বস্তু আমি কেনেকৈ বনালো তোমালোকক দেখাম। তোমাৰ যোনটো বনাইছে তোমাৰ লোগো দি পেলাই তোমাৰ নাম দি পেলাই ইয়াত বনাব পাৰিবা। সো বলা এতিয়া আমি চিটি যাওঁ মোবাইলৰ ডিসপ্লেত। সো এটা তুমি কি কৰিবা পিক্সেল লেপটো অন কৰিবা। পিক্সেল লেপ অন কৰি পেলাই কিবা কনফাৰ্মেশ্যন আহিব তুমি কেনসেল কৰি দিবা। তাৰপিছত আমি কি কৰিব লাগিব ইমেজ সাইজ লৈ পেলাই ইউটিউব বেনাৰ সাইজটো ল'ব লাগিব। তো ইউটিউব বেনাৰ সাইজটো তুমি লৈ ল'বা। ইউটিউব বেনাৰ সাইজ লোৱাৰ পিছত তুমি ওকে মাৰি দিবা। ওকে মাৰাৰ পিছত তোমাৰ আহি যাব ইউটিউবৰ বেনাৰ সাইজত। তো এতিয়া তুমি কি কৰিবা বেকগ্ৰাউণ্ডৰ কালাৰটো চেঞ্জ কৰিব লাগিব। তো তুমি ফাৰ্ষ্ট বেকগ্ৰাউণ্ডৰ কালাৰটো চেঞ্জ কৰি ল'বা। বেকগ্ৰাউণ্ড কালাৰটো তুমি ব্লেক দিয়া একো কথা নাই কি আমিতো ট্ৰান্সপেৰেণ্টত বনাম। সো সেইকাৰণে এতিয়া তুমি ব্লেক দি ৰাখা বিকজ তুমি টেক্সট যোনটো ইন্ট্ৰো আছে সৰি যোনটো তোমাৰ লোগো আছে লোগোটো ভালকৈ ডিসপ্লে হৈ যাব। সো এতিয়া আমি লোগোটো যাম। লোগোটো আমি বিচাৰিম লোগোটো ক'ত আছে। তো আমি লোগোটো ভৰাবৰ কাৰণে আমি ইম্পৰ্ট ক্লিক কৰিব লাগিব। ইম্পৰ্ট ক্লিক কৰাৰ পিছত আমাৰ লোগোটো এবাৰ ল'ব লাগিব। সো গাইজ আমি এতিয়া ইম্পৰ্ট কৰি ল'লোঁ আমাৰ লোগোটো। সো এতিয়া আমাৰ লোগোটো এনেকা আছে। মই এটা সিম্পল লোগো বনাই লৈছোঁ বিকজ এনেই বনাইছোঁ আৰু তোমালোকক দেখাবৰ কাৰণে। তো এইটো পিকচাৰ্টত মই বনাইছিলোঁ। সো তোমালোকে যদি বিচাৰিছে যে লোগো কেনেকৈ বনাব লাগে তোমালোকে কমেণ্ট কৰিবা। মই তোমালোকৰ কাৰণে লৈ আনিম এই টিউটৰিয়েলটো যে কেনেকৈ লোগো বনাব লাগে। সো বোলে এতিয়া আমি বেকগ্ৰাউণ্ড যোনটো আমাৰ ষ্ট্ৰক আছে আমি এতিয়া কি কৰিম এটা আমাৰ যোনটো লোগো আছে তাৰ এটা ষ্ট্ৰক দি দিম। ষ্ট্ৰক দিলে কি হ'ব বেকগ্ৰাউণ্ডত বা যোনটো লোগোৰ বেকগ্ৰাউণ্ড আছে লোগোৰ যোনটো আউটাৰ লাইন আছে সেই আউটাৰ লাইনটোত মানে এটা ষ্ট্ৰক হৈ যাব। তো ষ্ট্ৰকটো আমি লৈ ল'ম। ষ্ট্ৰকটো লৈ পেলাই তুমি যোনটো কালাৰ এডজাষ্টমেণ্ট লাগে এইটো এডজাষ্টমেণ্ট কৰি লোৱা। মই মোৰ মজিত এডজাষ্টমেণ্ট কৰি লওঁ। সো তোমালোকে চোৱা কেনেকৈ হয়। মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ তোমালোকে চাই লোৱা। সো গাইজ এতিয়া আমাৰ হৈ গ'ল। আমি এতিয়া কি কৰিম ব্লেক স্ক্ৰীন যোনটো আছে ব্লেক স্ক্ৰীন বেকগ্ৰাউণ্ড সেইটো আমি উঠাই পেলাই আমি ট্ৰান্সপেৰেণ্ট দিম। ট্ৰান্সপেৰেণ্ট দি পেলাই আমি এইটো ছেভ কৰি দিম। সো আমাৰ যোনটো লোগো ট্ৰান্সপেৰেণ্ট লোগো সেইটো হৈ গৈছে। তো এতিয়া আমি নেক্সট তুমি চেম টু চেম তোমাৰ টেক্সটটো বনাই ল'বা। মই এতিয়া কাইনমাষ্টাৰ হোৱাৰ পিছত আমি কি কৰিব লাগিব ক্ৰিয়েট নিউ মাৰিব লাগিব। তাৰপিছত তুমি যোনটো ইউটিউবৰ যোনটো ফৰ্মেট আছে সেই ফৰ্মেট ভিডিঅ' ফৰ্মেট সেইটো তুমি ক্লিক কৰি ল'বা 16:9। তো তাৰপিছত 16:9 ক্লিক কৰাৰ পিছত আমি এতিয়া কি কৰিব লাগিব ইয়াত তোমাৰ এটা ভিডিঅ' বনাব লাগিব যোনটো তোমাৰ নামৰ হয়। সো এতিয়া তুমি কি কৰিম আমি চলিড লেয়াৰ ল'ম। তোমালোকেতো কাইনমাষ্টাৰ ইউজ কৰিছা তোমালোকে জানিবা চলিড লেয়াৰ কেনেকৈ ল'ব লাগে। তুমি চলিড লেয়াৰ লৈ পেলাই কি কৰিবা ইয়াত টেক্সটটো বহাই ল'বা। তোমাৰ যোনটো তোমাৰ টেক্সট আছে তুমি মই এতিয়া নামটো লৈছোঁ টেক্সট। সো টেক্সটটো লৈ পেলাই আমি বহাই ল'লোঁ। বহাই পেলাই আমি এতিয়া গাইজ এতিয়া আমি নিজৰ নামটো বহাই ল'লোঁ আৰু স্প্লিট স্ক্ৰীন কৰি পেলাই স্ক্ৰীনটো পূৰা ফিট কৰিলোঁ। তোমালোকে তেনেকৈ ফিট কৰি দিবা। ইয়াত ভাবিছোঁ যে মই 5 ছেকেণ্ডৰ কাৰণে বনাম বা কিবা ছেকেণ্ডৰ কাৰণে বনাম। তোমালোকে 5 ছেকেণ্ডৰ ওপৰত মানে 4 ছেকেণ্ডৰ ওপৰতে তোমাৰ টেক্সটটো বনাবা। তাৰপিছত কি কৰিবা গেলেৰীত গৈ পেলাই এটা তোমাৰ ফৰ্মেট এটা তোমাৰ ভিডিঅ' আছে সেই ভিডিঅ'টো তুমি ল'ব লাগিব। মই ভিডিঅ'টো চাৰ্জ কৰি লওঁ ইয়াতে। সো সেই ভিডিঅ'টো তুমি ল'ব লাগিব। তাৰ ভিডিঅ'টো মই তোমালোকৰ ডাউনলোড লিংকত দি দিম। সো চব মেটেৰিয়েলছখিনি ডাউনলোড লিংকত মই দিম। তাৰপৰা তুমি ডাউনলোড কৰিব পাৰিবা। সো এইটো হোৱাইট কালাৰত উল্ফৰ যোনটো স্কেচ আছে সেই স্কেচটো মোৰ তাত আছে। তো সেই মই তোমালোকক দি দিম নিউ স্কেচ যোনটো উল্ফৰ স্কেচ সেই স্কেচটো আমি ইয়াত বহাব লাগিব তাকো হোৱাইট কালাৰ। এই ভিডিঅ'ত মই এই ভিডিঅ' লিংকটো তোমালোকক দি দিম। সো সেইটো বস্তু তুমি ডাউনলোড কৰি লৈ ল'ব পাৰিবা। সো এইটো কালাৰ যোনটো আছে এইটো ব্লেকত আছে হোৱাইটত নহয়। তো ব্লেকত আছে। ব্লেকত মানে হোৱাইটো স্কেচ কৰে সেই হোৱাইটত আৰু এনেই বেকগ্ৰাউণ্ডটো ব্লেক স্ক্ৰীন হ'ব মানে এইটো ব্লেক স্ক্ৰীন হোৱাইট স্কেচ। সো গাইজ ব্লেণ্ডিং অপশ্যনটো কৰাৰ আগতে তুমি এডজাষ্টমেণ্টটো মিলাই ল'বা যে তোমাৰ স্কেচটো ক'ৰ পৰা হৈছে বিকজ আমাৰ য'ৰ পৰা স্কেচটো হ'ব সেই তাৰ পৰাই আমি ল'ব লাগিব। বাকী আনৱান্টেড পাৰ্টছখিনি আমি ডিলিট কৰি দিব লাগিব বিকজ সেই বস্তুখিনি আমাক আমাৰ কোনোবাই তোমাৰ স্কেচটো ষ্টাৰ্ট হৈছে উলভাৰিনৰ যোনটো স্কেচ আছে স্কেচটো য'ৰ পৰা ষ্টাৰ্ট হৈছে সেইখনৰ পৰা তুমি কাটি পেলাই সেইখিনি যোনখিনি আনৱান্টেড পাৰ্টছ আছে আগত সেইখিনি ডিলিট কৰি পেলাই যোনটো স্কেচ ষ্টাৰ্ট হৈছে তো সেইখিনি পাৰ্ট তুমি আগত লৈ যাবা। সো তোমাৰ টেক্সটৰ আগত মানে একদম ফ্ৰণ্টত লৈ যাবা যে তোমাৰ য'ৰ পৰা হৈছে সেইখিনিৰ পৰা তুমি দি দিবা। মানে য'ৰ পৰা তোমাৰ স্কেচ ষ্টাৰ্ট হৈছে সেইটো ফ্ৰণ্টত একদম আগত লৈ যাবা। বাকীখিনি আনৱান্টেড পাৰ্টছ ডিলিট কৰি দিবা। তাৰপিছত আমি কি কৰিব লাগিব তুমি অপশ্যনটো জানাই ব্লেণ্ডিং অপশ্যনত গৈ পেলাই তুমি চেঞ্জ কৰিব লাগিব ইফেক্টটো। তেতিয়া তোমাৰ বেকগ্ৰাউণ্ডত যি থাকে সেই বস্তুটো আহি যাব। সো গাইজ এতিয়া মই স্পীডত দেখাইছোঁ তোমালোকে চাই লওঁ যে কেনেকৈ টেক্সটটো মিলাব লাগে আৰু যোনটো ফন্ট যোনটো লেয়াৰ থাকিব সেই লেয়াৰটো তুমি ওপৰত দি পেলাই এইটো মাল্টিপ্লাই কৰিব লাগিব। সো এতিয়া মই নামটো চেঞ্জ কৰি দিলোঁ গাইজ। মই নামটো দিলোঁ টেষ্ট গেমিং বিকজ টেষ্ট দিয়াৰ কাৰণে বহুত সৰু হৈ আছিলে কাৰণে মই টেষ্ট গেমিং দি পেলাই চালোঁ। তোমালোকে প্লে কৰি দেখাইছোঁ যে কেনেকৈ লাগিছে। সেইটো বস্তু আমি এতিয়া এক্সপৰ্ট কৰিব লাগিব। তো এক্সপৰ্ট কৰাৰ পিছত মই তোমালোকক দেখাইছোঁ কেনেকৈ দেখিব। সো গাইজ এতিয়া আমাৰ ফাৰ্ষ্ট প্ৰজেক্ট এক্সপৰ্ট হৈ গৈছে। এতিয়া আমি নেক্সট প্ৰজেক্টত যাব লাগিব। তো এতিয়া আমি কি কৰিব লাগিব হোৱাইটত এটা তোমাৰ উল্ফ যোনটো স্কেচ আছে সেই স্কেচটো সেই বস্তুটো আমি লৈ ল'ম। উল্ফ স্কেচ ভিডিঅ'টো যোনটো আমাৰ হোৱাইট কালাৰত আছে। তো তাত আমাৰ ৰেড ইফেক্ট আছে। তো এইটো আমি কি কৰিব লাগিব আমাৰ ইফেক্টটো আমি চেঞ্জ কৰিব লাগিব। তো ইফেক্ট চেঞ্জ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব ফাৰ্ষ্ট লেয়াৰটো আমি লৈ ল'লোঁ। লেয়াৰটো লোৱাৰ পিছত আমি কি কৰিব লাগিব
তোমাৰ যোনটো লেয়াৰ আছে লেয়াৰটো ক্লিক কৰি এফেক্টছ ক্লিক কৰিলে কালাৰ ইনভাৰ্জন ইফেক্টটো লৈ পেলাই আমি পুৰা যিমানলৈকে আমাৰ যোনটো ভিডিঅ' আছে তিমানলৈকে আমি টানি ল'ম তাৰপিছত আমি কি কৰিম কালাৰ ইনভাৰ্জনটো পুৰা ফুল স্ক্ৰীন কৰি দিম ফুল স্ক্ৰীন কৰাৰ পিছত আমাৰ যোনটো ইফেক্ট এনেকা হৈ যাব ব্লু নিচ এনেকা তোমাৰ ইফেক্ট হৈ যাব তাৰপিছত আমি কি কৰিম ছেটিঙত যাব লাগিব ছেটিঙত গৈ পেলাই আমি কি কৰিব লাগিব যিমানকেইটা ৰেড য়েল্লো ব্লু যিমানকেইটা ইনভাৰ্টৰ কালাৰ আছে ইনভাৰ্টছ কালাৰ তো এইবিলাক চব আমি 0 কৰি দিব লাগিব 0 কৰি পেলাই কি হ'ব যোনটো মোড আছে সেই মোডটো আমি চেঞ্জ কৰিব লাগিব তো তোমালোকে চাই লোৱা কেনেকৈ কৰিব লাগিব আমি ছেটিঙত যাম ছেটিঙত গৈ পেলাই ইনভাৰ্ট ৰেড ইনভাৰ্ট গ্ৰীণ ইনভাৰ্ট ব্লু এইবিলাক যিমান আছে ইনভাৰ্ট গ্ৰীণ ব্লু যিকেইটা আছে চবকেইটা আমি কমাই দিম তো এইবিলাক কি হ'ব ৰেড হৈ থাকিলে এনে কালাৰ পৰা ৰেড হৈ যাব আমি একো গম নাপাম বেক চাইডৰ কি আছে কি কালাৰ আছে তো সেইকাৰণে আমি যিমানকেইটা আছে চবকেইটা কালাৰ চেঞ্জ কৰি আমি মোড যোনটো আছে সেই মোডটো আমি কালাৰ চেঞ্জ কৰিব পাৰিম তো ইয়াত আমাৰ নিজৰ মজিত কালাৰ চেঞ্জ কৰিব পাৰিম তোমাৰ মজিত যোনটো কালাৰ মন আছে তুমি ইয়াত দিব পাৰিবা ব্লু দিয়া ৰেড দিয়া গ্ৰীণ দিয়া হোৱাইট দিয়া তোমাৰ কথা চ' তোমাৰ মতে এইটো চেঞ্জ কৰিম আমাৰ যোনটো এতিয়া এইটো ভিডিঅ' হৈ গৈছে আমাৰ এইটো নেক্সট প্ৰজেক্ট হয় তো নেক্সট প্ৰজেক্ট ভিডিঅ'টো আমাৰ কমপ্লিট হৈ গ'ল তো এইটো আমি এক্সপৰ্ট কৰি দিম এক্সপৰ্ট কৰাৰ পিছত আমি এতিয়া মেইন ফাইলটোত যাম যোনটো প্ৰজেক্ট ফাইল নম্বৰ 1 মানে যোনটো মেইন ফাইলটো আমি এক্সপৰ্ট কৰিব লাগিব তো এতিয়া এক্সপৰ্ট হোৱাৰ পিছত তোমাক মই ভিডিঅ'টো দেখাই দিওঁ সো গাইজ এতিয়া আমি আহি গ'লোঁ মেইন যোনটো ফৰ্মেট আছে মেইন ফৰ্মেটত আমি আহি গ'লোঁ তো ইয়াত আমি ফাৰ্ষ্ট কি কৰিম এটা যোনটো সলিড লেয়াৰ থাকে সলিড লেয়াৰটো লোৱাৰ পিছত আমি যোনটো মিউজিক থাকে মিউজিকটো ল'ম তুমি যোনটো মিউজিক ল'ব বিচাৰিছা লৈ ল'বা বাট এই মিউজিকটো যদি লাগে তেতিয়াহ'লে মই তোমালোকক ডাউনলোড লিংকত দি দিম মেটেৰিয়েলছ তাতে দি দিম তো তাৰপৰা তুমি ডাউনলোড কৰিব পাৰিবা যোনটো এতিয়া আমি এতিয়া কি কৰিলোঁ আমি যোনটো অডিঅ' আছে অডিঅ'টো লৈ এতিয়া আমি কি কৰিম এতিয়া কমপ্লিটলি আমি বেকগ্ৰাউণ্ড এটা ব্লেক লেয়াৰ লোৱাৰ পিছত আমি কি কৰিলোঁ মিউজিকটো লৈ ল'লোঁ মিউজিকটো তুমি কিমানলৈকে দিব বিচাৰিছা কিমানলৈকে তোমাৰ ইণ্ট্ৰ'টো বনাব বিচাৰিছা তোমাৰ কথা 7 ছেকেণ্ড 6 ছেকেণ্ড মই বৰ্তমান এতিয়া 6 ছেকেণ্ড ৰাখি থৈছোঁ আৰু মই এনেও 7 ছেকেণ্ড কিবা এটা বনাম 6 to 7 ছেকেণ্ডছত ইণ্ট্ৰ' চ' ফাৰ্ষ্ট আমি এতিয়া কি কৰিম এতিয়া আমি গৈ পেলাই গেলেৰী গৈ পেলাই এটা তোমাৰ চেণ্ড ফৰ্মেট থাকিব এই ফৰ্মেটটো মই তোমালোকক ডাউনলোড লিংকত দিম তাৰপৰা তুমি ডাউনলোড কৰিব পাৰিবা চ' এই যোনটো ভিডিঅ' আছে ভিডিঅ'টো তুমি ডাউনলোড কৰি ল'ব পাৰিবা যোনটো ভিডিঅ' মই এতিয়া দিছোঁ বেজ বুলি সেই ভিডিঅ'টো চ' সেই ভিডিঅ'টো মই লিংকত দি দিম তাৰপৰা তুমি ডাউনলোড কৰিব পাৰিবা তাৰপিছত তুমি মিলাই ল'বা এইটো কিমানলৈকে দিব বিচাৰিছা 7 ছেকেণ্ডলৈকে আছে কিন্তু তাৰ আগতে তুমি কি কৰিবা যোনটো ডিছপ্লেৰ লগত ফিট চাইজ কৰি দিবা ফিট চাইজ কৰাৰ পিছত তুমি চাই ল'বা ভিডিঅ'টো এবাৰ প্লে কৰি পেলাই কি হয় এইটো চেণ্ড ইফেক্ট হয় মানে উইণ্ড চেণ্ড ইফেক্ট টাইপ কিবা এটা ইফেক্টছ হয় পাৰ্টিকল টাইপ চ' এই বস্তুটো কি কৰিবা তুমি 7 ছেকেণ্ডত কাটি দিবা 7 ছেকেণ্ডত কটাৰ পিছত তুমি কি কৰিবা যোনটো ফিট স্ক্ৰীন থাকে সেই ফিট স্ক্ৰীন তুমি কৰি দিবা ফিট স্ক্ৰীন কৰাৰ পিছত তোমাৰ চব হৈ যাব অ'কে এতিয়া আমি কি কৰিম যোনটো এনিমেশ্যন থাকে আমি যোনটো ফেড আউট এনিমেশ্যন সেই ফেড আউট এনিমেশ্যনটো আমি দি দিম মানে লাষ্টত গৈ পেলাই কি হ'ব ফেড হৈ যাব যোনটো আমি এতিয়া ভিডিঅ' যোনটো আমি ভৰাইছিলোঁ সেই ভিডিঅ'টো লাষ্টত আমি কি কৰিম ফেড আউট এনিমেশ্যন দি দিম তাৰপিছত আমি কি কৰিম লগ'টো ল'ম লগ'টো লোৱাৰ পিছত আমি লগ'টো এতিয়া লৈ ল'ম চ' গাইজ আমি যোনটো লগো এতিয়া আমি লগ'টো লৈ ল'ম লগ'টো লোৱাৰ পিছত আমি ভালকৈ এটেচমেণ্ট কৰি ল'ম কোনটো জেগাত আমি এডজাষ্ট কৰিব লাগে চ' এটা কি কৰিবা তুমি যোনটো আমাৰ লগো থাকে সেইটো একদম ওপৰ লেয়াৰত ৰাখিবা একদম ফাৰ্ষ্ট লেয়াৰত ৰখাৰ পিছত আমাৰ এইটো কমপ্লিট হৈ গ'ল ভিডিঅ'টো আমাৰ যোনটো লগো আছে লগোটো আহি গ'ল এতিয়া আমি কি কৰিম লগোটো এটা জেগাত কাটিম চ' এই কাটা জেগাটো তুমি চাই ল'বা যে কোনটো জেগাত তুমি কোনকণলৈকে লগোটো দিব বিচাৰিছা তুমি কিমান ছেকেণ্ডলৈকে লগোটো দেখাব বিচাৰিছা তো সেইটো ৰাখি ল'বা মই ভাবিছোঁ যে 6 ছেকেণ্ড বা 5 ছেকেণ্ডত মই লগোটো শেষ কৰি দিম চ' তাৰপিছত আমি কি কৰিম যোনটো এক্সপৰ্ট কৰিছোঁ ভিডিঅ'টো সেই ভিডিঅ'টো এক্সপৰ্টটো আমি লৈ ল'ম তাৰপিছত লৈ পেলাই আমি কোনটো জেগাত দিব বিচাৰিছোঁ গাইজ মই ভাবিছোঁ যে মই তোমাৰ ধৰা 2 ছেকেণ্ডমানত দিম বুলি ভাবিছোঁ এই যোনটো ইণ্ট্ৰ'টো থাকে সেই ইণ্ট্ৰ'টো মই 2 ছেকেণ্ডমানত দিম বুলি ভাবিছোঁ তোমালোকেও ভাবি লোৱা তোমালোকে কোনটো জেগাত দিব বিচাৰিছা তো মই 2.778 ছেকেণ্ডত দিম বুলি ভাবিছোঁ 2.7 ছেকেণ্ডত দিম বুলি ভাবিছোঁ মই 3 ছেকেণ্ডমানত দিম বুলি ভাবিছোঁ তোমালোকৰ যোনকণত লাগে সেই জেগাটো তোমালোকে দি ল'বা মই 3 ছেকেণ্ডত দিম বুলি ভাবিছোঁ তো তোমালোকে 3 ছেকেণ্ডতে দিবা বাট তুমি 4 ছেকেণ্ডতো দিব পাৰা আৰু 2.5 ছেকেণ্ডতো দিব পাৰা চ' তোমাক যোনটো ভাল লাগে সেইটো ছেকেণ্ডত তুমি মিলাই ল'বা তাৰপিছত তুমি এটা কাম কৰিবা তুমি য'ৰলৈকে তোমাৰ সেই ব্লেক স্ক্ৰীনটো আছে মানে তোমাৰ যোনটো চেণ্ড ইফেক্টটো দিছা সেই ইফেক্টটো লাষ্টলৈকে ছেম ইফেক্টতে সেই ভিডিঅ'টো কাটি দিবা যোনটো ভিডিঅ' আমি এক্সপৰ্ট কৰিছিলোঁ গ্ৰীণ ইফেক্টত ছেম জেগাতে সেইটো কাটি দিবা তাৰপিছত গাইজ এবাৰ তুমি প্লে কৰি চাই ল'বা যে কেনেকুৱা লাগিছে ইফেক্টটো তুমি এবাৰ চাই ল'বা প্লে কৰি তাৰপিছত এতিয়া কি কৰিম আমি মাল্টিপ্লাই কৰি দিম মানে তুমি এতিয়া কি কৰিব লাগিব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই তুমি এইটো মাল্টিপ্লাই কৰি দিব লাগিব মাল্টিপ্লাই কৰাৰ লগে লগে কি হ'ব আমাৰ বেকগ্ৰাউণ্ডৰ লেয়াৰটো আমি দেখি পাই যাম
তাৰপিছত আমি কি কৰিম এতিয়া আমি আৰু এটা ইফেক্ট দিব লাগিব কি ইফেক্ট জানা এতিয়া তোমাৰ অলপ মানে চুখা লাগি আছে ইফেক্টটো তুমি এবাৰ প্লে কৰি দেখাই আছোঁ তোমাক দেখিছা অলপ চুখা টাইপ লাগি আছে মানে বস্তুটো উৰি গৈছে কিন্তু তাতে আৰু আকৌ ভাল এনিমেশ্যন দিবৰ কাৰণে আমি কি কৰিম তাতে আৰু এটা ইফেক্ট থাকে সেই ইফেক্টটো আমি দিব লাগিব আৰু যোনটো তোমাৰ ভিডিঅ' আছে ভিডিঅ'টো আগতেই বনাই থোৱা আছে গ্ৰীণ হাইলাইটছ বুলি আছে হাইলাইটছ মই তোমালোকক দি দিম ডাউনলোড কৰি ল'ব পাৰিবা কিন্তু সেই জেগাত যোনটো জেগাত আমি হোৱাইট কালাৰ এক্সপৰ্ট ভিডিঅ'টো কৰিছিলোঁ তাৰ ছেইম জেগাতে আমি সেইটো দি পেলাই আমি তাতে সেইটো জেগাৰ পৰাই আমি সেইটো ষ্টাৰ্ট কৰিব লাগিব ভিডিঅ'টো তুমি তাত দি ল'বা তুমি এবাৰ চাই ল'বা যে একদম পাৰফেক্ট জেগাত আছে নে নাই এতিয়া কি কৰিবা যোনটো জেগাত আমি এক্সপৰ্ট ভিডিঅ' 2টো ৰাখিছিলোঁ সেইটো জেগাতে এই হাইলাইটটো ৰাখিব লাগিব ছেইম ফিট স্ক্ৰীন কৰিবা ছেইম চাইজত একে চাইজত ৰাখিবা মানে ফিট স্ক্ৰীন যদি ফিট স্ক্ৰীন দুটা ফিট স্ক্ৰীনিং কৰা তেতিয়াহে মানে দুটা মিলিব যদি তুমি নকৰা তেতিয়া নিমিলিব কিন্তু তাৰপিছত তুমি কি কৰিবা ব্লেণ্ডিং অপশ্যনত গৈ পেলাই স্ক্ৰীন কৰিবা তাৰপিছত চোৱা ইফেক্টটো অলপ বেছি ধুনীয়া লাগিব চোৱা একদম ধুনীয়া লাগিছে সেইটো এনেকৈ লাগিছে যে একদম ফালি ওলাই আহিছে চ' একদম মজা লাগিছে তো প্লে কৰি চাই লওঁ এবাৰ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চ' গাইজ ধুনীয়া লাগিছে এতিয়া তুমি কি কৰিবা একদম যোনটো ভিডিঅ'টো এটা কাম কৰিবা যোনটো 7 ছেকেণ্ড আছে আমি কি কৰিম এইটো 5 ছেকেণ্ড বা 6 ছেকেণ্ডত আমি ফেড কৰি দিম কাটি পেলাই যোনখিনি আনৱান্টেড পাৰ্টছ আছে সেইখিনি তুমি কাটি পেলাই আউট এনিমেশ্যন এটা দি দিবা আউট এনিমেশ্যন সেইটো কাটি দিবা এইটো দৰকাৰ নাই তাৰপিছত আমি কি কৰিম যোনটো টেক্সট আছিলে আমাৰ টেক্সটটো আমি দিব লাগিব টেক্সটটো দিলে আৰু অলপ ভাল লাগিব চ' টেক্সটটো তুমি লৈ আহিবা তো গাইজ এতিয়া আমাৰ যোনটো এক্সপৰ্ট কৰা ফাৰ্ষ্ট ভিডিঅ'টো সেইটো আমি লৈ আনিলোঁ এতিয়া লৈ অনাৰ পিছত আমাৰ যোনটো এতিয়া ব্লেক স্ক্ৰীন দেখি আছা তুমি যিটো ফাৰ্ষ্ট এক্সপৰ্ট কৰিছিলোঁ আমি টেষ্ট গেমিং বুলি সেইটো এতিয়া কি কৰিম আমি ফিট স্ক্ৰীন কৰি দিম ফিট স্ক্ৰীন কৰাৰ আগত আমি কি কৰিম সেইটো ব্লেণ্ডিং অপশ্যনত গৈ পেলাই স্ক্ৰীন কৰি ল'ম স্ক্ৰীন কৰাৰ লগে লগে এনেকৈ আহি যাব বেকগ্ৰাউণ্ডটো আমি দেখি পাই থাকিম চ' এতিয়া স্ক্ৰীন কৰাৰ পিছত আমি কি কৰিম এতিয়া ফিট স্ক্ৰীন কৰি দিম ফিট স্ক্ৰীন কৰাৰ লগে লগে আমাৰ স্প্লিট স্ক্ৰীনত গৈ পেলাই ফিট স্ক্ৰীন কৰি দিবা তাৰপিছত কি কৰিবা ইফেক্টটো তুমি গম পাই যাব লাগে তুমি এটা এবাৰ প্লে কৰি চাবা তুমি এটা কাম কৰিবা যোনটো আমাৰ এক্সপৰ্ট 1 ভিডিঅ' যোনটো টেষ্ট গেমিং লিখা আছে চ' সেইটো কি কৰিবা তুমি ফাৰ্ষ্ট এনিমেশ্যন দিবা যোনটো ইন এনিমেশ্যন হ'ব ইন এনিমেশ্যন ফেডেড দিবা আউট এনিমেশ্যনটো ফেডেড দিবা তো তেতিয়া কি হ'ব আৰু যোনটো ইন এনিমেশ্যন থাকিব সেই ইন এনিমেশ্যনটো অলপ 0.5 বা 0.6 মানত ৰাখিবা মানে শ্ল'লি কৰিবা ইফেক্টটো তাৰপিছত তোমালোকে মিলাই ল'বা এডজাষ্টমেণ্টটো কেনেকুৱা জেগাত তোমালোকক লাগে আৰু যোনটো লগো থাকে এই লগোটো আউট এনিমেশ্যন দি দিবা আৰু ইন এনিমেশ্যন দিয়াৰ পিছত দুটা ইফেক্টটো মিলি যাব কিন্তু ইন আৰু আউট এনিমেশ্যন দিবাই চব যোনটো তোমাৰ টেষ্ট গেমিং আৰু যোনটো তোমাৰ লগো আৰু যোনটো তোমাৰ ইফেক্ট দিছে চবকেইটাতে ইন আউট এনিমেশ্যন দিবাই তেতিয়া ইফেক্টটো ভাল লাগিব চ' এতিয়া আমি কমপ্লিট হোৱাৰ পিছত তোমালোকক দেখাইছোঁ তোমাৰ ফাৰ্ষ্ট কৰিটো তোমালোকে চাই ল'বা তাৰপিছত আমি এক্সপৰ্ট কৰি চাম আৰু যদি এই ইণ্ট্ৰ'টো ভাল লাগিছে আৰু যদি তুমি অলপ হ'লেও শিকিব পাৰিছা তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব কৰি দিবা আৰু নতুন ইণ্ট্ৰ' মই তোমালোকৰ কাৰণে আনি থাকিম আৰু নিড ইউৰ ছাপৰ্ট নিড ইউৰ হেল্প লাইক ছাবস্ক্ৰাইব কৰি দিবা আৰু নতুন ভিডিঅ' আনি থাকিম তোমালোকৰ কাৰণে তেতিয়ালৈকে টেক কেয়াৰ বাই বাই সি ইউ এগেইন ইন দ্য নেক্সট ভিডিঅ' বাই বাই